Hello everyone, good evening. Aji moi khondhia khabor babe chicken soup recipe eta lu. Khub kom khomote aro tasty eta recipe lu apnalokor majot uposthit hoisu ji. Chicken soup recipe. Jehetu thanda din, hehe gorom gorom jola di soup lok khabole mon jae. Hehe aji moi banalu. Video ti sai thikibo hekoleke moinu kenedore chicken soup tu banalu. Video ti hekoleke sai thikibo, like koribo, comment koribo aro share koribo. আজি মই চিকেন সুপ বনাবলে গৈ আছো এয়া এপুৱাতকে অলপ কম হ'ব চিকেন লৈ লৈছো চিকেন বৰ মই অলপ হাৰ্ডি থকা চিকেন লৈছো হাৰ্ডি থকা চিকেন ললে সুপখন খাই খুবেই ভাল লাগে এতিয়া মই কেনেদৰে বনাম ভিডিওটো চাই থাকিব হেহলৈকে গেছটো জ্বলাই মই কেৰাহী এখন পাতি ললো এতিয়া 2 টেবুল চামচ ৰিফাইন তেল দিলো খুব এটা বেছি তেল নালাগে লগতে মই বাটাৰ অলপো দিলাম এচামচ Butter itu optional, apna loke butter itu dibo pare ba nidibo pare. Butter itu dile soup kon khai khubei bhal lage. Jui flame tu komai lobo aru eta mangkho khini eta dibo. Tel tu kom dia hoise te lagi jabo pare eku kotha nai. Enedore alop mon bhaji lobo laibo. Ini mantu bhaja hoar lage lage moi eta pani jup koi di eta jup mote pani olop di biji bole dim mo basan tu khoru hol he he ma kukar byabohar kori nekia eta kukar ma byabohar kori kukar dite sup khini ate di di এতিয়া মই ইয়াত পানী অলপ সৰহকৈ দিম আধা লিটাৰমান পানী জোখেৰে দি দিম ইমানটো পানী হৈ গ'ল হৈ যাব এতিয়া লগতে মই নিমখ অলপো এড কৰি দিম কম পৰিমাণে নিমখ দিছোঁ পিছত আকৌ নিমখ দিবই লাগিব সেয়েহে এতিয়া মই কম পৰিমাণে নিমখ অলপ এড কৰি ঢাকনখন লগাই দিম দুই তিনিটামান চিটি অহালৈকে এনেদৰে কাৰণ জুই ফ্লেমটো অলপ কমাই থ'ব লাগিব এতিয়া জুই ফ্লেমটো মই কমাই থৈছো মাংসখিনি হয় মানে মই পাচলিখিনি কুটি লওঁ গাজৰখিনি মই এনেদৰে মিহিকৈ কাটি লওঁ সকলোবোৰ শাক পাচলি কাটি ৰেডি হৈ গ'ল বিন গাজৰ ব্ৰকলি পিঁয়াজ কৰ্ণ মানধনিয়া এই মানধনিয়াৰ কথাটো আপোনালোকে জানে চুপত মানধনিয়াকণ দিলে গোন্ধটো খুব ধুনীয়া হয় ঠাই বিশেষে মানধনিয়াৰ নামটো সকলো জেগাতে বেলেগ বেলেগ এয়া আদা নহৰু জলকীয়া দিব পাৰে জলকীয়া দিব পাৰে আপোনালোকে নিদিলেও কোনো কথা নাই এইখিনি মোৰ কাটি হৈ গ'ল বিশেষকৈ ঠাণ্ডা দিনত খুবেই ভাল লাগে চুপকণ খাই কাৰণ বিভিন্ন ধৰণৰ শাক পাচলি ৰঙীল শাক পাচলি পোৱা যায় সেয়েহে ঠাণ্ডা দিনত শাক পাচলি এৰ সৈতে চুপকণ খাই খুব ভাল লাগে এতিয়ানো কেনেদৰে বনাওঁ চাই থাকক মোৰ মাংসখিনি ৰেডি হৈ গ'ল এতিয়া মই ইয়াতে এনেদৰে কাঢ়ি ল'ম এতিয়া এই চুপখিনিতে আকৌ মই পাচলিখিনি বইল কৰি ল'ম এতিয়া এই চিকেন ষ্টকখিনিতে এতিয়া মই পাচলিখিনি দি দিম মাংসখিনি ঠাণ্ডা হ'ল এতিয়া মই ইয়াত এনেদৰে এৰুৱাই ল'ম খুব ধুনীয়াকৈ বইল হৈ গ'ল হাৰ্ডিখিনি আপোনালোকে ৰাখিবও পাৰে বা আঁতৰাই দিওঁ বুলি ক'লে আঁতৰাই দিব পাৰে চিকেন ষ্টকখিনি উতলি আছে ইয়াতে মই এতিয়া পাচলিখিনি দি দিম এনেদৰে গোটেই পাচলিখিনি দি দিম এনেদৰে 10 মিনিটমান পাচলিখিনি সিজাৰ পিছতে মই চিকেনখিনি দিওঁ এতিয়া 10 মিনিট সময় এনেদৰে সিজিবৰ বাবে থৈ দিলোঁ পাচলিখিনি দিয়াৰ পিছত দেখিছে উতল আহি গ'ল ধুনীয়াকৈ পূৰা উতল আহি গ'ল এতিয়া মই এই চিকেনখিনি ইয়াতে দি দিম
নিদি মই এনে ঢাকনিখন জাস্ট লগাই থৈছো ভালকে লগাই দিয়া নাই আকৌ 10 মিনিটমান সময় এনেদৰে উতলিবলৈ দিম চিকেনখিনি দিয়াৰ পিছতে এতিয়া মই ব্লেক সল অলপ দিওঁ সোৱাদ অনুসৰি কাৰণ প্ৰথমতে মই নিমখ কমকৈ দিছিলোঁ সেয়েহে এতিয়া সোৱাদ ব্লেক সলটো দিলে টেষ্টটো খুব ধুনীয়া হয় লগতে মই ব্লেক পেপাৰ ক'লা জালুক অলপ দি দিম এচামুচ জালুকটো হ'লে গোন্ধটো খুব ভাল লাগে আৰু অলপ সৰহ হ'লে জ্বলাটো হ'লে চুপখন খাই খুবেই ভাল লাগে এনেদৰে মিলাই দিলোঁ মিলাই এতিয়া 10 মিনিটমান সময়ৰ বাবে উতলিবলৈ দিম আৰু এনেই ঢাকনখন অলপ এনেদৰে লগাই থৈ দিম এতিয়া মই বাতি এটাতে পানী অলপ লৈ ইয়াতে এচামুচ কৰ্ণফ্লাৱাৰ গুলি ল'ম চুপখিনি কৰ্ণফ্লাৱাৰ অলপ দিলে চুপখিনি অলপ ডাঠ হয় খাই ভাল লাগে নহ'লে বেছি পনীয়া হ'লে খাই খুব এটা ভাল নালাগে আৰু খুব এটা বেছি ডাঠ হ'লেও ভাল নালাগে সেয়েহে মই অকল এচামুচহে দিছোঁ কৰ্ণফ্লাৱাৰ এইখিনি মোৰ চুপখিনি দেখিছে খুব ধুনীয়াকৈ উতলি আছে উতলি আছে অলপ পনীয়াই হৈছে এতিয়া মই ইয়াতে গুলি থোৱা কৰ্ণখিনি দি দিম কণখিনি দি ভালদৰে লৰাই দিব লাগিব কণখিনি দিয়াৰ লগে লগে চুপখিনি ডাঠ হৈ আহিব খুব এটা বেছি ডাঠো নহয় কাৰণ মই অলপ কমাই দিছোঁ কণ ইচ্ছা কৰিলে ইয়াত কণী এটা ভাঙি দিব পাৰি কণী দিলেও খাই ভাল লাগে কিন্তু মই আজি কণী নিদিয়াকৈ খাম এনেদৰে খাই খুব ভাল লাগে হৈ গ'ল মোৰ আজি ৰেচিপি চিকেন চুপ সেয়া চাওক এতিয়া মই অফ কৰি দিম এইখিনি মোৰ চিকেন চুপখিনি হৈ গ'ল এতিয়া এনেদৰে কাঢ়ি লওঁ গৰমে গৰমে খাই খুব ভাল লাগে খুব ধুনীয়া হৈছে কালাৰটো চব দেখিবলৈ খুব ধুনীয়া লাগিছে ঠাণ্ডা দিনত এই চুপখনে বহুত উপকাৰ কৰে খুব ভাল লাগে এনেদৰে খাই দেখিছে পুৰা ধোঁৱা ওলাই আছে হৈ গ'ল মোৰ আজি ৰেডি চিকেন চুপ